guys, welcome to my channel, the NK's vlog. Today I'm a little bit nervous because this is my first vlog and okay, like hot type bhabi thaku je vlog banam bhal lage vlog bilak sai thaku sobore to hot type bhabi thaku vlog banam but ako nervous ho jao je ke kom kene ke kom kot lo jam ki dekham to aji rati pa jeta uthilu to মাক কলো মা আজি ব্লগ এটা বনাওঁ কিমাই ক'লে বনাই আগতে তোমাক কৈয়ে থাকোঁ তো আজি এটা স্পেচিয়েল ডে হয় আজি মোৰ কাজিন ব্ৰাদাৰ শানৰ বাৰ্থডে হয় আৰু তাইৰ এইটো ফিফ্থ বাৰ্থডে হয় এণ্ড ইটছ চ' কিউট মানে বহুত বেছি কিউট একদম ঘূৰি মোৰ হয় মোৰ পাপা চাইডৰ ফেমিলি মানে সি সবতছে সৰু হয় চ' তাক সবেই বহুত মৰম কৰে এণ্ড ময়ো তাক বহুত মৰম কৰোঁ চ' কালি পৰহি মানে সবেই বাৰ্থডে ঘৰৰ মানুহখিনি চব কালি লাগি থকা হৈছে আৰু তো এতিয়া আজি মই আপোনালোকক দেখাই থাকিম চ' অলপ দেৰি পিছত তালৈ যাম ডেকৰেশ্যন কৰিবলৈ কাৰণে দাদাই মাতি আছে মোক ডেকৰেশ্যন কৰিম আৰু তাৰপিছত মাও মাকো কৈছে কিবা কিবি চাটনি টাটনি বনাই নিবলৈ কাৰণে তো সেইবিলাকো দেখাম আপোনালোকক পাপাটো তাতেই আছেগৈ লাগি আছে কিবা কিবি এতিয়া মই আপোনালোকক কৈছিলোঁ যে মাকো চাটনি বনাই আনিব কৈছে বুলি সেইটো কাৰণে মায়ে আৰু আয়োজন চলাই আছে আৰু এইবিলাক বনাবলৈ কাৰণে মা কি কি দিছে চাটনি চাটনি মই মগুৰ চাটনি বনাম মগু তিয়াই থৈছিলোঁ মানধনীয়া দিছোঁ টেঙা নাৰিকল আৰু নহৰু জলকীয়া কাটি আছোঁ নহৰুবিলাকো অকণমান সৰু সৰু কৰি দিম কেনেকুৱা লাগে নাজানো বনাই চাইছোঁ আৰু যেনেকে কৈছিলো কি ডেকোরেশন কৰিবলৈ যাম বুলি এতিয়া আমি যাব লৈছো লগৰ দুজনী আহি পালে বেবি এণ্ড এজনী স্পৃহা ইহঁতি মোক হেল্প কৰিব কাৰণে গৈ আছে ইহঁতক ইনভাইট কৰিছো বাৰ্থডে লৈ চ' গুলিকা আকৌ আহিব এতিয়া আমি অলপ ডেকোরেশন কৰি আহোগে আৰু মাজতে মই আপোনালোকক দেখাব বিচাৰিছোঁ কাৰিকৰে মানে লাগি আছে বনোৱা কোনোবা তো কি কি বনাইছে কি কি ৰেচিপি আছে আজি অংকল আজি কি কি বনাইছে আৰু চিলি ফিছ আৰু আৰু কি বনাইছে এইবিলাক চব বনাবৰ কাৰণে ৰেডি কৰি থৈছে এইখিনি মাছ মাছ ফ্ৰাই কৰি আছে ইয়াত আৰু এইফালে অংকলে চিকেন মেৰিনেট কৰি আছে আমাৰ ডেকৰেশ্যন কমপ্লিট হৈ গ'ল তো এতিয়া আমি আকৌ ঘৰ যাওঁ ৰেডি হৈ মেলি এতিয়া বাৰ্থডে ঘৰ পালোহি আৰু মাহঁতে এতিয়া ফটো মাৰাত লাগি আছে তো কোনজনী সবতছে বেছি ধুনীয়া লাগিছে কমেণ্ট কৰি পিনি জনাবচোন আজি তোমাৰ কেনেকুৱা লাগিছে আজি মোৰ খুব ভাল লাগিছে মোৰ ল'ৰাটো আজি বাৰ্থডে আৰু ভালকে যেন পঢ়ি ডাঙৰ মানুহ হয় তাকে মই আশীৰ্বাদ দিলো হেপি বাৰ্থডে থেংক ইউ বয় এয়া শানৰ গ্ৰেণ্ড মাদাৰ মোৰ জেঠাই হয় জেঠাই আজি কেনেকুৱা লাগিছে আজি বহুত ভাল লাগিছে ল'ৰাটো আজি মোৰ নাতিয়ে হয় বাৰু আজি তাৰ বছৰ পূৰা হয় ছবছৰ পূৰি দিছে আৰু উৎসৱটো উৎসৱ কামনা কৰিছে কালিৰ ব্লগটো তাতে ক্লজ কৰিবলৈ নহয় কাৰণ কি কিবা কিবি কাম দি দিছিলোঁ মোক তো আহিলে ব্যস্ত হৈ গ'লোঁ তো ঘৰ আহি পিনি আকৌ বহুত বেছি টায়াৰ্ড লাগি গ'ল তো শুই গ'লোঁ এতিয়া ৰাতিপুৱা উঠি পিনি ভাবিলোঁ যে ব্লগটো ক্লজ কৰি লওঁ আৰু কেইটামান কথা আপোনালোকক ক'বলগীয়া আছে চ' এইটো মোৰ
ফার্স্ট ব্লগ হয় তো কিবা কিবি যদি ভুল হয়েছে বা কিবা কব নেজানিছো বা দেখাব নেজানিছো দেন আপনাদেরকে মাফ করে দিব মোর নেক্সট ব্লগ বিলাক আপনাদেরকে ভালকে দেখাব ট্রাই করিম আরো ধুনিয়াকে আর এইটো ব্লগৰ নাম মই এনকেস ব্লগ বলে এইটো কারণে দিছো কারণ কি এইটো মই মা আর মই মিলি পেলে দুজনে খুলিছো মোৰ মায়ে মানে কুকিং চুকিং করে বহুত ভাল পায় সো মায়ে কিবা কিবি আপনাদেরকে দেখিব দেখাব মাঝে মাঝে তারপর মই ডান্স চান্স করো কেতিয়াবা পেইন্টিং করো সেবিলাক আপনাদের লগত শেয়ার করিম আর নতুন নতুন ব্লগস দি থাকিম তো এই শানৰ বাৰ্থডে ব্লগটো যদি আপনাদের ভাল লাগিল দেন লাইক কমেন্ট আর শেয়ার করে দিব আর লগতে সাবস্ক্রাইব করবলে নেপাহৰিব থ্যাংক ইউ বাই বাই